অন্য দলবিলাকৰ আম আদমি পাৰ্টিলৈকে এই আটাইবিলাক বিৰোধী দল ঐক্যবদ্ধ হৈছে। গতিকে মই সকলো বিৰোধী শক্তিক ঐক্যবদ্ধ হৈ এই মুহূৰ্তত বিজেপিৰ যি স্বৈৰতন্ত্ৰ, অগণতান্ত্ৰিক আচৰণ, হিটলাৰী যি আচৰণ, ফেচিবাদী যি আচৰণ, তাক প্ৰতিহত কৰিবৰ কাৰণে ওলাই আহিবৰ কাৰণে মই আহ্বান জনাইছোঁ। ডেফিনেটলি আপোনালোকে দেখিব যে এই যে ৰাহুল গান্ধী কেনেকৈ জেললৈ প্ৰেৰণ কৰিব খুজিছে আৰু ৰাহুল গান্ধী কেনেকৈ লোকসভাৰ সদস্য পদ কৰ্তন কৰিলে, তাৰ ফলস্বৰূপে বিজেপিৰ আচলতে প্ৰথম পতন আৰম্ভ হ'ল। এইটো আপোনালোকে নিশ্চিত হৈ থাকক যে মোদীৰ যুগৰ, মোদীৰ যি চৈৰাতান্ত্ৰিক যুগ, সেই যুগৰ পতনৰ আৰম্ভণি ঘটিলে ৰাহুল গান্ধী কেনেকৈ জেললৈ নিক্ষেপ কৰি আৰু ৰাহুল গান্ধীৰ সদস্য পদ কৰ্তন কৰে। পুৰা ভয় খাইছে, আগতে যাক পাপ্পু বুলি কৈছিলে, যাক একেবাৰে নচ্ছাদ কৰি দিছিলে, এতিয়া সেই পাপ্পুৱে মানে নৰেন্দ্ৰ মোদীৰ বুকু কঁপাই দিছে। 53 ইঞ্চি যি বুকু, সেই বুকু এতিয়া থৰ থৰকৈ কঁপিছে। গতিকে তেওঁলোকৰ উপায় নাই, তেওঁলোকে এতিয়া একেবাৰে লোকসভা পৰা খেদি দিব খুজিছে। গতিকে মই ভাবোঁ যে 24ত পৰিৱৰ্তন হ'ব, এইটো খাটাং হৈ পৰিছে। আজি আমি দেখিবলৈ পাইছোঁ যে ৰাজঘাটত আমাৰ বিৰোধী শক্তিবিলাকক প্ৰতিবাদ কৰিবলৈ অনুমতি দিয়া নাই, চাৰিওফালে স্বৈৰতন্ত্ৰ আনিব খুজিছে। মুঠতে একো কাম নহ'ব, আদানীক লৈ এতিয়া বিজেপি আৰু বাচিব নোৱাৰিব। আদানী বিজেপিৰ ডিঙিৰ কাঁইটত পৰিণত হ'ব, আদানীয়ে বিদায় ল'ব লাগিব আৰু লগে লগে নৰেন্দ্ৰ মোদীয়েও বিদায় ল'ব লাগিব ভাৰতৰ ৰাজনীতি। অন্য দলবিলাকৰ পৰা আম আদমি পাৰ্টিলৈকে এই আটাইবিলাক বিৰোধী দল ঐক্যবদ্ধ হৈছে। গতিকে মই সকলো বিৰোধী শক্তিক ঐক্যবদ্ধ হৈ এই মুহূৰ্তত বিজেপিৰ যি স্বৈৰতন্ত্ৰ, অগণতান্ত্ৰিক আচৰণ, হিটলাৰী যি আচৰণ, ফেচিবাদী যি আচৰণ, তাক প্ৰতিহত কৰিবৰ কাৰণে ওলাই আহিবৰ কাৰণে মই আহ্বান জনাইছোঁ। ডেফিনেটলি আপোনালোকে দেখিব যে এই যে ৰাহুল গান্ধী কেনেকৈ জেললৈ প্ৰেৰণ কৰিব খুজিছে আৰু ৰাহুল গান্ধী কেনেকৈ লোকসভাৰ সদস্য পদ কৰ্তন কৰিলে, তাৰ ফলস্বৰূপে বিজেপিৰ আচলতে প্ৰথম পতন আৰম্ভ হ'ল। এইটো আপোনালোকে নিশ্চিত হৈ থাকক যে মোদীৰ যুগৰ, মোদীৰ যি চৈৰাতান্ত্ৰিক যুগ, সেই যুগৰ পতনৰ আৰম্ভণি ঘটিলে ৰাহুল গান্ধী কেনেকৈ জেললৈ নিক্ষেপ কৰি আৰু ৰাহুল গান্ধীৰ সদস্য পদ কৰ্তন কৰে। পুৰা ভয় খাইছে, আগতে যাক পাপ্পু বুলি কৈছিলে, যাক একেবাৰে নচ্ছাদ কৰি দিছিলে, এতিয়া সেই পাপ্পুৱে মানে নৰেন্দ্ৰ মোদীৰ বুকু কঁপাই দিছে। 53 ইঞ্চি যি বুকু, সেই বুকু এতিয়া থৰ থৰকৈ কঁপিছে। গতিকে তেওঁলোকৰ উপায় নাই, তেওঁলোকে এতিয়া একেবাৰে লোকসভা পৰা খেদি দিব খুজিছে। গতিকে মই ভাবোঁ যে 24ত পৰিৱৰ্তন হ'ব, এইটো খাটাং হৈ পৰিছে। আজি আমি দেখিবলৈ পাইছোঁ যে ৰাজঘাটত আমাৰ বিৰোধী শক্তিবিলাকক প্ৰতিবাদ কৰিবলৈ অনুমতি দিয়া নাই, চাৰিওফালে স্বৈৰতন্ত্ৰ আনিব খুজিছে। মুঠতে একো কাম নহ'ব, আদানীক লৈ এতিয়া বিজেপি আৰু বাচিব নোৱাৰিব। আদানী বিজেপিৰ ডিঙিৰ কাঁইটত পৰিণত হ'ব, আদানীয়ে বিদায় ল'ব লাগিব আৰু লগে লগে নৰেন্দ্ৰ মোদীয়েও বিদায় ল'ব লাগিব ভাৰতৰ ৰাজনীতি।